অনচন এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ টাইটেলৰ থাম্বনেইলৰ পৰা নিশ্চয় গম পাইছে। গুৱাহাটী ডেভেলপেবল কিছুমান পাপ্পি ভিডিঅ' কভাৰ কৰিব ওলাইছোঁ, যিবিলাক অসমৰ লগতে নৰ্থ ইষ্টত বহুত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব। তো আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্ট যি পাপ্পি দেখি আছে তাৰ কথা কোৱাৰ আগতে, যিসকলে ফাৰ্ষ্ট টাইম ভিডিঅ' চাই আছে মই ৰিকুৱেষ্ট কৰিছোঁ তেওঁলোকে যে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে। তো ফাৰ্ষ্ট বন্ধুসকল, আপোনালোকে দেখিছে চেম্পিয়ন ব্লাডলাইনৰ, মানে ডাইৰেক্ট কৈ দিছোঁ বব ব্লাডলাইনৰ ইংলিছ লেবৰাডৰ পাপি, বহুত ধুনীয়া হেলথত গ্ৰথত মৰম লগা কিছুমান ইংলিছ লেবৰাডৰ পাপি এভেইলেবল আছে। এইটোতো মেল হয়, হেল গ্ৰথ কালাৰ কোড চাওক, বহুত বেছি ধুনীয়া হয়, হেভি বনৰ হয় আৰু বহুত বেছি মৰম লগা হয়। চ' কাৰো যদি লগা থাকে কথা পাতক। 25,000 মানৰ ওচৰাচৰি প্ৰাইজ আছে, কাৰণ আপোনালোকে জানে ব্লাডলাইন লৈ বহুত কথা আছে, হেলথ লৈ গ্ৰথ লৈ বহুত কথা আছে। চ' হেলথ বহুত ধুনীয়া, ব্লাডলাইন বহুত ভাল, চেম্পিয়ন ব্লাডলাইনে হয়। চ' মোৰ হিচাপত প্ৰাইচটো ৰিজনেবল আছে, কাৰো যদি লগা থাকে কথা পাতি আৰু বাকী ডিটেইলছ চেলৰ পৰা ধুনীয়াকৈ ল'ব পাৰে। বন্ধুসকল, ঘৰৰ কাৰণে যদি ছিকিউৰিটি নাইবা গাৰ্ড ডগ বিচাৰিছে, ছিকিউৰিটি পাৰ্পজ নাইবা গাৰ্ডিং পাৰ্পজত, তেতিয়াহ'লে আপোনালোকৰ কাৰণে পাৰ্ফেক্ট ব্ৰিড এটা ৰোটুইলাৰ। হেল গ্ৰথ কালাৰ কোড চাওক, বহুত বেছি ধুনীয়া, হেলথত গ্ৰথত মৰম লগা, হেভি বনৰ পাপি হয়। ৰোটুইলাৰ এটা এভেইলেবল আছে, গুৱাহাটীতে ব্ৰিড কৰা হয়, গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। চ' কাৰো যদি লগা থাকে চেলৰ নাম্বাৰ দেখি আছে, এজ ইউজুৱেলি যিটো নাম্বাৰ থাকে মোৰ প্ৰত্যেক ভিডিঅ'ত, আপুনি কথা পাতি আৰু বাকী ডিটেইল ল'ব পাৰে। ডেইলি প্ৰাইচটো কওঁ, 15,000 প্লাছ পাৰ পাপিৰ প্ৰাইজ আছে, আৰু আপুনি ইচ্ছা কৰিলে গৈ মাক দেউতাকক চায়ো নাইবা ভিডিঅ' চায়ো পাপি ল'ব পাৰে। চ' ধুনীয়া হেল্থৰ ভিতৰত গুৱাহাটীৰ পৰা অসম নৰ্থ ইষ্টত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব পাপিকেইটা কেইটা। বন্ধুসকল, কিছুমান বহুত এক্টিভ চিজুৰ পাপি এভেইলেবল আছে মোৰ চেলাৰ লগত গুৱাহাটীত, আৰু গুৱাহাটীৰ পৰা অসম নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। হেল গ্ৰথ কালাৰ কোড চাওক, বহুত বেছি মৰম লগা আছে, হেভি বনোৱা আছে, হেল্ডি পাপি আছে, বহুত বেছি এক্টিভ। আৰু সবচে ভাল বস্তু কি, নিজৰ চেলাৰৰ ব্ৰিডাৰ যি কয় তেখেতৰ ঘৰতে ব্ৰিড কৰা হয়, তেখেতে এতিয়া বহুত ব্ৰিডিং আৰম্ভ কৰিছে সৰু ব্ৰিডবিলাকৰ, মেইনলি স্পিডজাতীয় নাইবা এনেকুৱা চিজুজাতীয় ব্ৰিডবিলাক। চ' ধুনীয়া হেল্থৰ ভিতৰত পাপি এভেইলেবল পাই যাব গুৱাহাটীতে, গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হ'ব। যাক লগা থাকে চেলাৰ নাম্বাৰটো দেখি আছে, তাতে কথা পাতি আৰু বাকী ডিটেইল ল'ব পাৰে। প্ৰাইচ কওঁ, 16,000 পৰা 19,000 তেখেতে প্ৰাইচ কৈছে, আৰু যদি প্ৰাইচত ডাউট আছে মাক দেউতাকৰ চাইও আপুনি পাপি ল'ব পাৰে। চ' 100% পিয়'ৰ কোৱালিটি পাপি হয় এইবিলাক, লগা থাকিলে কথা পাতি আৰু বাকী ডিটেইল ল'ব, নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। বন্ধুসকল, লগতে চেইন বানানো পাপি এভেইলেবল আছে, পাঞ্জাব ছাইডৰ পৰা আহিয়ে গুৱাহাটীত এভেইলেবল আছে। ধুনীয়া হেলথৰ গ্ৰথ চাওক, কালাৰ কোড হেল্থ এইবিলাক চাওক, বহুত ধুনীয়া, হেভি বনৰ পাপি হয়, মৰম লগা পাপি হয়। চ' ব্ৰিডটো বহুত ভাল ব্ৰিড হয়, আৰু যদি লগা থাকে কথা পাতক, ডাঙৰ দীঘল ব্ৰিড হয়, হেভি বনৰ ব্ৰিড হয় আৰু বহুত মেচিভ হয় ব্ৰিডটো দেখাত। চ' যাক লগা থাকে এনেকুৱা ধুনীয়া হেল্ডি ব্ৰিড, ডাঙৰ দীঘল ব্ৰিড, চেলাৰ লগত কথা পাতি আৰু বাকী ডিটেইল ল'ব পাৰে। 18,000 মান প্ৰাইচ আছে মেলৰ, আৰু ফিমেলত ধৰক 16,000 প্ৰাইচ আছে। চ' যাক লগা থাকে এনেকুৱা প্ৰাইজত কথা পাতি ডাইৰেক্ট লৈ লওক, নৰ্থ ইষ্ট ডেলিভাৰী হৈ যাব হৈ যাওক। নেক্সট, বহুত মৰম লগা ব্লেক কালাৰ লেবৰাডৰ পাপিও এভেইলেবল আছে কিছুমান মোৰ চেলাৰ লগত, মেল ফিমেল বহুত আছে। এইটোতো ফিমেল, মেলো এভেইলেবল পাই যাব, 40 days অলপ সৰু আছে বাট 40 days হৈ যাব যেতিয়ালৈ ভিডিঅ'টো পাব্লিছ হয়। চ' যাক লগা থাকে এনেকুৱা ধুনীয়া হেলথৰ গঠৰ মৰম লগা ব্লেক লেবৰাডৰ পাপি, চেলাৰ লগত ডাইৰেক্টলি কথা পাতি লওক, আৰু মাজত কোনো নাই, মই ভিডিঅ' দিছোঁ আৰু ডাইৰেক্টলি আপুনি চেলাৰ লগত কথা পাতিব। চ' যি প্ৰাইচ কয় একদম তেখেতে দিব পৰা প্ৰাইচ হয়, তাতকৈ কমত আৰু কোনোৱে দিব নোৱাৰে অসম নৰ্থ ইষ্টত। চ' লগে থাকিলে কথা পাতক, ধুনীয়া হেলথৰ গঠত আছে, 13,000 ওচৰ প্ৰাইচ আছে আৰু ডেলিভাৰী অসমৰ লগতে নৰ্থ ইষ্ট হৈ যাব। নেক্সট বন্ধুসকল, আকৌ এটা ৰোটুলা পাপি এভেইলেবল আছে মোৰ চেলাৰ লগত, আগতে যিকেইটা দেখাইছিলোঁ তাৰে পাপি নহয়, সেইটো লিটাৰ এইটো বেলেগ পাপি, এইটো বেংগল ছাইডৰ, ৱেষ্ট বেংগল ছাইডৰ পৰা আহি গুৱাহাটীত এভেইলেবল আছে বৰ্তমান, আৰু অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। প্ৰাইচটো এইটোৱে 15,000-16,000 ভিতৰত প্ৰাইচ আছে, যিটো ৰিজনেবল হয়। আপুনি দোকান নাইবা পেট শ্বপ কাৰোবাক কেনেলত সুধি চাব পাৰে কি প্ৰাইচ কয়, সেই হিচাপতো প্ৰাইচটো বহুত বেছি ৰিজনেবলে পাব। চ' লগা থাকিলে কথা পাতক, ডেলিভাৰী অসমৰ লগতে নৰ্থ ইষ্টত বহুত ধুনীয়াকৈ হৈ যাব, আৰু যদি আপুনি গুৱাহাটীত আছে গৈও পাপি চাইও পাপিটো ধুনীয়াকৈ লৈ ল'ব পাৰে। ভাল হেলথৰ গঠত, ভাল এটা ছিকিউৰিটি ব্ৰিড হয়, লাগিলে এতিয়াই লৈ লওক। চ' নেক্সট বন্ধুসকল, ফ্ৰেঞ্চ বুলডগৰ হোৱাইট কালাৰ পাপি এভেইলেবল আছে, হোৱাইট কালাৰ বুলি ক'ব পাৰি, মোটামুটি 45 days মানৰ ওচৰ ওচৰ পাপিৰ এজ, ধুনীয়া হেলথত গঠত মৰম লগা পাপি, হেভি বনৰ পাপি, আৰু ফ্ৰেঞ্চ বুলডগত বহুত এভেইলেবল হৈ আছে পাপি। চ' তাৰে ভিতৰত এইটো এটা, আৰু যদি লগা থাকে কথা পাতক, 16,000 ওচৰ ওচৰি মেল, আৰু ধৰক অলপ 1,000 তলত ফিমেলৰ প্ৰাইচ আছে, যিটো বহুত বেছি ৰিজনেবল প্ৰাইচ হয়। লগা থাকিলে কথা পাতি আৰু বাকী ডিটেইল ল'ব পাৰে। গোটেইখিনি পাপি গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব। ত' হোপফুলি ভিডিঅ'টো ভাল লাগিলে, যদি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কেনেকৈ কমেণ্টছ কৰিব, চেনেলটো নতুন আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।